নমস্কার পুয়ার দ্রুত সংবাদলৈ স্বাগত মই কৃপাঞ্চল প্রাসপংকে অঞ্জু দর্জীৰ হত্যাকাণ্ডৰ অভিযুক্তক আটক কৰা হৈছে গুৱাহাটীৰ পৰা মনিৰ খানক আটক কৰিছে দিশপুৰ আৰক্ষীয়ে চিচিটিভি ফুটেজৰ ভিত্তিত তন্ন তন্নকৈ আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছিল ছয় মাইলৰ পূৰ্বাছা এপাৰ্টমেণ্টত উবলি যোৱা অৱস্থাত উদ্ধাৰ হৈছিল অঞ্জু দর্জীৰ মৃতদেহ এপাৰ্টমেণ্টত অঞ্জু দর্জীৰ সৈতে একেলগে আছিল মনিৰ খান নিজৰ পত্নী সন্তান থকাৰ পিছতো অঞ্জু দর্জীৰ সৈতে আছিল মনিৰ খান অঞ্জুৰ মৃতদেহ উদ্ধাৰৰ হোৱাৰ সময়ত পলাতক অৱস্থাত আছিল মনিৰ 12 নৱেম্বৰত ছয় মাইলৰ পূৰ্বাছা এপাৰ্টমেণ্টৰ ফ্লেটত উদ্ধাৰ হৈছিল অঞ্জু দর্জীৰ মৃতদেহ 140 কোটি জনগণৰ স্বপ্ন ভংগ কৰি বিশ্বকাপ ক্ৰিকেটৰ ট্ৰফি জয় কৰিলে অষ্ট্ৰেলিয়াই আহমেদাবাদৰ বিশাল নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত ঠন ঠনকৈ ভাগিলে 140 কোটি জনতাৰ হৃদয় কেংগেৰু বাহিনীৰ হাতত পৰাজিত হৈ ভাৰতে হেৰুৱালে তৃতীয়টো বিশ্বকাপ জয়ৰ সুবৰ্ণ সুযোগ দেওবাৰে বিশ্বকাপ ক্ৰিকেটৰ ফাইনেলত অষ্ট্ৰেলিয়াৰ হাতত পৰাস্ত হ'ল টীম ইণ্ডিয়া পেট কামিন্সৰ নেতৃত্বত অষ্ট্ৰেলিয়াৰ হাতত 6 উইকেটত পৰাস্ত হ'ল ৰোহিত বাহিনী বেটিং বলিং আৰু ফিল্ডিং সকলোতে সৰ্বশ্ৰেষ্ঠ প্ৰদৰ্শন কৰি অষ্ট্ৰেলিয়াই ষষ্ঠবাৰৰ বাবে জয় কৰিলে বিশ্বকাপৰ খিতাপ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অষ্ট্ৰেলিয়াৰ অধিনায়ক পেট কামিন্সৰ হাতত তুলি দিলে বিশ্বকাপৰ সুবৰ্ণ ট্ৰফি অষ্ট্ৰেলিয়াই পুনৰ প্ৰমাণ কৰিলে যে ক্ৰিকেট বিশ্বকাপৰ তেওঁলোকে হৈছে অবিসম্বাদী সম্ৰাট বিশ্বকাপৰ আৰম্ভণিতে দুখন খেলতে পৰাজিত হোৱাৰ পিছত একেৰাহে 9খন খেলত জয়ী হৈ বিশ্বকাপ জয় কৰিছে অষ্ট্ৰেলিয়াই অষ্ট্ৰেলিয়াই টছত জিকি ফিল্ডিং কৰাৰ সিদ্ধান্ত লোৱাৰ পৰাই আৰম্ভ কৰি খেলৰ প্ৰতিটো মুহূৰ্ততে দমনীয় প্ৰদৰ্শন অব্যাহত ৰাখিছে ৰোহিত শৰ্মাৰ বাহিৰে ভাৰতীয় দলৰ এজনো বেটাৰৰ পৰা দমনীয় প্ৰদৰ্শন দেখা নগ'ল অৱশ্যে কে এল ৰাহুল ব্যতিক্ৰম বেটিং বলিং আৰু ফিল্ডিং সকলোতে টীম ইণ্ডিয়াৰ প্ৰদৰ্শন আছিল হতাশাজনক অতি মন্থৰ গতিৰে বেটিং কৰা ভাৰতে 50 অভাৰত মাত্ৰ 240 ৰানহে কৰিবলৈ সক্ষম হয় ট্ৰেভিছ হেডক প্ৰদান কৰা হয় প্লেয়াৰ অৱ দ্য মেচ বঁটা আনহাতে বিশ্বকাপত মুঠ 765 ৰান কৰা ভাৰতৰ তাৰকা বেটাৰ বিৰাট কোহলীক প্ৰদান কৰা হয় প্লেয়াৰ অৱ দ্য টুৰ্ণামেণ্ট বঁটা বিশ্ব চেম্পিয়ন অষ্ট্ৰেলিয়াক অভিনন্দন প্ৰধানমন্ত্ৰী মোদীৰ অষ্ট্ৰেলিয়াৰ দুৰ্দান্ত প্ৰদৰ্শনক প্ৰশংসা কৰিছে ভাৰতীয় প্ৰধানমন্ত্ৰীগৰাকীয়ে আনফালে ফাইনেলত পৰাস্ত হোৱা টীম ইণ্ডিয়াক টুইটযোগে সাহস দিছে প্ৰধানমন্ত্ৰী মোদীয়ে ফাইনেলত পৰাস্ত হ'লেও চলিত বিশ্বকাপত টীম ইণ্ডিয়াৰ প্ৰদৰ্শনক লৈ প্ৰশংসা প্ৰধানমন্ত্ৰীৰ চেম্পিয়নক আদৰণি জনাবলৈ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামক আটক ধুনীয়াকৈ সজাই তোলা হৈছিল চেম্পিয়ন দলক শুভেচ্ছা জনাবলৈ ষ্টেডিয়ামত 1200 ড্ৰোনৰ সৈতে ষ্টেডিয়ামৰ আকাশত চেম্পিয়ন বোৰ্ড গঠনৰ ব্যৱস্থা কৰা হৈছিল বিশ্বকাপ ফাইনেলত ফিল্ড অৱ দ্য প্লে নামৰ এক দৃষ্টিনন্দন সংগীত আৰু নৃত্যৰ কাৰ্যসূচী এই আকৰ্ষণীয় অনুষ্ঠানত অংশ লৈছে সংগীতজ্ঞ প্ৰীতম আদিত্য গাৰ্ভিকে ধৰি 500ৰো অধিক গায়ক নৃত্যাংগনা আৰু কলা কুশলী মৰিয়নীৰ ধোদৰ আলীত দপদপকৈ জ্বলিল বাহন হঠাৎ জ্বলি উঠিল এখন মহিন্দ্ৰা XUV 700 বাহন নকছাৰীৰ পৰা আমগুৰিলৈ গৈ আছিল বাহনখন কথমপি প্ৰক্ষাপৰে বাহনখনৰ গৰাকী সামান্য পৰিমাণে অগ্নিদগ্ধ হয় বাহনখনৰ গৰাকী দাদুল বেচ যান্ত্ৰিক বিজুতিৰ ফলতে ইঞ্জিনত জুইৰ সূত্ৰপাত আজি ষট পূজা কাহিনী পুৱাতে নৈৰ ঘাটসমূহত ভিৰ কৰিছে অগণন ভক্ত সূৰ্য দেৱতা আৰু ষট মাতাক আৰাধনা কৰি পালন কৰা হৈছে ষট পূজা দেশজুৰি ষট পূজাক লৈ বিহাৰী সম্প্ৰদায়ৰ লোকসকলৰ মাজত উখল মাখল পৰিৱেশ 15 বছৰৰ পিছত মুকলি হ'ল গণেশগুৰিৰ উৰণক্ষেত্ৰৰ তলৰ পাৰ্কিং 2008 চনৰ ধাৰাবাহিক বিস্ফোৰণৰ পিছতে বন্ধ কৰি দিয়া হৈছিল উৰণক্ষেত্ৰৰ তলৰ পাৰ্কিং বেঙেৰীৰ ৰূপ নাৰায়ণ শৰ্মা চাহ বাগিচাত ভয়ংকৰ ঘটনা কলম কটা মেচিনৰ ব্লেডৰে আঘাতত থিতাতে এজন শ্ৰমিকৰ মৃত্যু হয় ক্ষুব্ধ ৰাইজে ঘেৰাও কৰিছে চাহ বাগিচাৰ মালিকৰ বাসগৃহ চাহ বাগিচাত মেচিনে প্ৰাণ লৈছে শ্ৰমিকৰ বেঙেৰীৰ 1নং অম্বিকাপুৰত শোকাবহ এই ঘটনা চাহ গছৰ কলম কটা মেচিনৰ তীক্ষ্ণ ব্লেডে প্ৰাণ লৈছে শ্ৰমিক এগৰাকীৰ নাৰায়ণ শৰ্মা চাহ বাগিচাত দুৰ্ঘটনা বিগত 5টা বছৰত অসমত 40টাতকৈ অধিক এনকাউণ্টাৰ হৈছে গুৱাহাটীত বিভিন্ন অভিযোগৰ শুনানি গ্ৰহণ ৰাষ্ট্ৰীয় মানৱ অধিকাৰ আয়োগৰ 3,55,00,000 টকাৰ সাহায্য প্ৰদানৰ নিৰ্দেশ আয়োগৰ ম্যানমাৰৰ জুন্তা সামৰিক চৰকাৰৰ মোক্ষম আঘাত স্থানীয় বিদ্ৰোহীৰ আক্ৰমণত নিহত হৈছে ম্যানমাৰৰ সেনা জেনেৰেল TNLৰ সৈতে হোৱা সংঘৰ্ষত নিহত হৈছে ব্ৰিগেডিয়াৰ জেনেৰেল জুন্তা শাসনৰ 7ম ইনফেণ্ট্ৰি ব্ৰিগেডৰ অধিনায়ক লিন আং মো নিহত হৈছে গোৱালপাৰা জিলাত অব্যাহত আছে বন্য হস্তীৰ উপদ্ৰৱ জিলাখনৰ বিভিন্ন প্ৰান্তৰ লগতে পশ্চিম মাটিয়াতো বিগত 6 দিন ধৰি এটাক বন্য হস্তীয়ে অৱস্থান গ্ৰহণ কৰি আছে দিশপুৰ ৰাজহ চক্ৰ কাৰ্যালয়ৰ ভূমি কেলেংকাৰীত সাঙুৰ খাইছে বহুকেইটা দালালৰ নাম
পলাতক দালালৰ সন্ধানত সাইবাৰ সেলৰ অভিযান আৰক্ষীৰ জেৰাত কেতবোৰ স্বীকাৰোক্তি ডিটিপি অপাৰেটৰ ধ্ৰুৱজ্যোতিৰ 21 নৱেম্বৰৰ পৰা তিনিদিনীয়া কাৰ্যসূচীৰে মৰিগাঁৱত আচল অধিৱেশন 22 নৱেম্বৰত উলিওৱা হ'ব সমন্বয়ৰ সাংস্কৃতিক শোভাযাত্ৰা এই শোভাযাত্ৰাত দৌৰবিদ হিমা দাসকে ধৰি কেইবাগৰাকীও অভিনেতা অভিনেত্ৰী উপস্থিত থাকিব অসুস্থতাৰ বাবে জুবিন গাৰ্গৰ অনুষ্ঠান বাতিল হৈছে গুৱাহাটী মহানগৰীত ক্ৰাইম ব্ৰাঞ্চৰ অভিযান সানভেলি হস্পিটেল ৰোডৰ হাউচ নম্বৰ 40ত উদ্ধাৰ হৈছে 1 কেজি 118 গ্ৰাম ওজনৰ হেৰইন 24 পেকেট হেৰইনৰ পেকেট জব্দ কৰিছে ক্ৰাইম ব্ৰাঞ্চে তিনিগৰাকী মণিপুৰী লোকে সৰবৰাহ কৰিছিল ড্ৰাগছ মহানগৰীৰ সানভেলি হস্পিটেল ৰোডৰ হাউচ নম্বৰ 40ৰ পৰা উদ্ধাৰ কৰা হ'ল এই হেৰইন তিনিগৰাকী মণিপুৰী লোকে ড্ৰাগছখিনি সৰবৰাহ কৰিছিল 16 নৱেম্বৰত গেষ্ট হাউচলৈ আহিছিল লোক তিনিগৰাকী ডিমাপুৰৰ এগৰাকী ব্যক্তিয়ে যোগাযোগ কৰিছিল হোটেলৰ ৰুমৰ বাবে জাগিৰোডত নিশা ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে ভস্মীভূত এখন বজাৰ বজাৰখনত থকা শতাধিক দোকান ভস্মীভূত 6টাকৈ গেছ চিলিণ্ডাৰ বিস্ফোৰিত হৈছে 4খনকৈ অগ্নিনিৰ্বাপক বাহিনীৰ গাড়ীয়ে জুই নিৰ্বাপন কৰিছে জালুকবাৰী আৰক্ষীৰ জালত এটা প্ৰবঞ্চক ধৃত দেৱজিৎ ভট্টাচাৰ্য গাড়ী ভাড়ালৈ আনি প্ৰবঞ্চকটোৱে বিক্ৰী কৰিছে বহিৰাজ্যত দেৱজিৎ ভট্টাচাৰ্যৰ বিৰুদ্ধে বহুকেইখন থানাত ৰুজু হৈ আছে গোচৰ আৰক্ষীৰ শীৰ্ষ বিষয়াই জেৰা চলাই প্ৰবঞ্চকক নাইজেৰিয়াত 20 দিনে পণবন্দী অসমীয়া বক্সাৰ বৰ্ণালী বৰুৱা শইকীয়াক উদ্ধাৰ কৰা হৈছে ভাৰত চৰকাৰৰ তৎপৰতাত নাইজেৰিয়াৰ পৰা উদ্ধাৰ কৰা হৈছে বৰ্ণালীক শনিবাৰে বিয়লি মুম্বাইত উপস্থিত বক্সাৰ বৰ্ণালী বৰুৱা শইকীয়া স্বাস্থ্যজনিত কাৰণত দুদিন মুম্বাইতে থাকিব বৰ্ণালী ছট পূজা উপলক্ষে বিহাৰী সম্প্ৰদায়ৰ লোকসকলৰ ব্যাপক উৎসাহ ছট পূজা উপলক্ষে পুৱাই ওদালগুৰিৰ বজাৰত দেখিবলৈ পোৱা গ'ল গ্ৰাহকৰ ভিৰ লাগতিয়াল সামগ্ৰী ক্ৰয় কৰিবৰ বাবে গ্ৰাহকসকলে ভিৰ কৰিলে ওদালগুৰিত ফল মূলৰ পৰা পূজাৰ সামগ্ৰীৰ দোকানত উভৈনদী হ'ল বিভিন্ন সামগ্ৰী ৰঙিয়াৰ বৰডুঙা বতাকুচিত সৌৰ পোকৰ সন্ত্ৰাস কৃষকৰ সোণগুটি চপোৱাৰ সপোন ধূলিচাত কৰিছে সৌৰ পোকে বিঘাই বিঘাই কৃষিভূমিত সৌৰ পোকৰ আক্ৰমণৰ ফলত নষ্ট হৈছে পকিবলৈ ধৰা ধান খেতি সহজ সৰল লোকৰ এ টি এম কাৰ্ডৰ পৰা ধন লুটি নিয়া তিনি প্ৰবঞ্চকক কৰায়ত্ব কৰিছে বাক্সা আৰক্ষীয়ে তিনিওগৰাকী প্ৰবঞ্চকৰ হাতৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে 38খনকৈ ডেবিট কাৰ্ড বহুকেইটা অভিযোগত অভিযুক্ত আছিল তিনিগৰাকী প্ৰবঞ্চক নিশাৰ দহাৰ জোঙাল বলহু গঁড়ৰ ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনা নগাঁৱৰ দিশত ৰখাই থোৱা এখন ট্ৰাকত খুন্দা আন এখন ট্ৰাকৰ গুৱাহাটীৰ পৰা নগাঁৱৰ দিশে গৈ আছিল খুন্দা মৰা ট্ৰাকখন দুৰ্ঘটনাৰ ফলত এঘণ্টা ট্ৰাকৰ ভিতৰতে আবদ্ধ হৈ থাকে চালকগৰাকী খুমটাইৰ বেটিয়ানী চাহ বাগিচাত নিশা সাংসদ গৌৰৱ গগৈ সাংসদ পুঁজিৰ পৰা বাগিচাখনলৈ এখন এম্বুলেঞ্চ প্ৰদান কৰে গৌৰৱ গগৈয়ে আজমল আৰু হিমন্ত বিশ্ব শৰ্মা ককাই ভাই বুলি মন্তব্য কৰিলে গগৈয়ে ৰাজ্যত অব্যাহত গৰুৰ চোৰাং সৰবৰাহ টিংখাঙৰ কেচেৰুগুৰিৰ পৰা গৰুসহ এখন বাহন জব্দ কৰিছে আৰক্ষীয়ে আৰক্ষীৰ অভিযানৰ উমান পাই গৰু সৰবৰাহকাৰীকেইটাই পলায়ন কৰিছে বাইহাটা চাৰিআলিতো চলিছে সোঁৰ পোকৰ আক্ৰমণ বাইহাটা চাৰিআলিৰ সমীপৱৰ্তী জাজিকোনা ধনখণ্ডা আদি গাঁৱৰ পথাৰত সোঁৰ পোকৰ আক্ৰমণ বিঘাই বিঘাই ধান খেতিত সোঁৰ পোকৰ আক্ৰমণত বিধ্বস্ত হৈছে পথাৰ গোৱাত অনুষ্ঠিত ৰাষ্ট্ৰীয় গেমছত পদক লাভ কৰিছে উত্তৰ গুৱাহাটীৰ দুই যুৱকে টাইকোৱাণ্ডোত ব্ৰঞ্জ আৰু ৰূপৰ পদক লাভ কৰি অসমলৈ গৌৰৱ কঢ়িয়াইছে দুয়োগৰাকী যুৱকে প্ৰীতম কিশোৰ বৰুৱা আৰু ব্ৰঞ্জ পাইছে প্ৰীতম কিশোৰ বৰাই আৰু আনফালে কালাৰী পায়াত্ত খেলুৱৈ অৰূপ মেধিয়ে ৰূপৰ পদক লাভ কৰিছে নিশা সংঘটিত হোৱা জাগিৰোডৰ অগ্নিকাণ্ডস্থলী পৰিদৰ্শন কৰিছে জিলা আয়ুক্ত মন্ত্ৰী পীযুষ হাজৰিকাৰ নিৰ্দেশ মৰ্মে ঘটনাস্থলীত উপস্থিত হৈছে আয়ুক্ত দেৱাশিষ শৰ্মা ঘটনাৰ তদন্তৰ লগতে অতি শীঘ্ৰে পুনৰ সংস্থাপন আৰু সাহায্য প্ৰদানৰ আশ্বাস দিছে আয়ুক্তগৰাকীয়ে করিমগঞ্জৰ আনিপুৰ এলেকাৰ বিদ্যানগৰ তিনিআলিত নিশা ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডত ভস্মীভূত হৈছে দুখনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান অগ্নিকাণ্ডত কথমপি প্ৰাণ ৰক্ষা পৰিছে কেইবাগৰাকীও লোকৰ বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ডৰ সন্দেহ হাজাৰ হাজাৰ মানুহৰ মাজত ক্ৰিকেটৰ উন্মাদনা দিল্লীৰ ক্ৰিকেট অনুৰাগী এজন অটোৱালাই দিলে বিশেষ অফাৰ বিশ্বকাপ ক্ৰিকেটত ইণ্ডিয়া জিকিলে এদিনৰ বাবে সকলো যাত্ৰীক বিনামূল্যে ঘূৰাব বুলি কৈছিল ক্ষুদ্ৰ চাউলৰ ওপৰত 30খন দেশৰ জাতীয় পতাকা অংকন শিলচৰৰ এগৰাকী যুৱতীয়ে অংকন কৰিছে জাতীয় পতাকা ক্ষুদ্ৰতম চাউলত অংকন কৰা এই কাৰ্যক স্বীকৃতি দিছে ইণ্ডিয়া বুক অফ ৰেকৰ্ডছে মৌদাস নামৰ যুৱতীগৰাকীয়ে ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত স্থান লাভ কৰিছে ম্যানমাৰৰ জুন্টা চৰকাৰৰ বিৰুদ্ধে আক্ৰমণ তীব্ৰতৰ কৰিছে দেশখনৰ বিদ্ৰোহীয়ে
একাংশ স্থানীয় জনতার সশস্ত্র বাহিনীর আক্রমণত পিছ হুহুকিবলৈ বাধ্য হৈছে জুন্তার সেনা কেবা ঠাইতো হোৱা আক্রমণত নিহত হৈছে জুন্তার সেনা আৰু শীর্ষ পৰ্যায়ৰ বিষয়া ম্যানমাৰৰ সিন সীমান্তৱৰ্তী নামখাম চহৰৰ বিদ্ৰোহীৰ কবলতৈ গৈছে জুন্তার সেনাই যুঁজ দি ৰখাব নোৱাৰিলে নামখাম চহৰ জুন্তা চৰকাৰৰ এটা সামৰিক ঘাটি দখল কৰিছে টাংটাং নেশ্যনেল লিবাৰেশ্যন আৰ্মীয়ে ব্ৰিগেডিয়াৰ জেনেৰেল লিন আংমৰ নামখাম চহৰত মৃত্যু হৈছে বেংগালুৰুত সংঘটিত হৈছে ভয়ংকৰ ঘটনা এগৰাকী মাতৃ আৰু কণমানী সন্তানক অগ্নিদগ্ধ অৱস্থাত উদ্ধাৰ কৰিছে স্থানীয় লোকে ৰহস্যজনক পৰিস্থিতিত উদ্ধাৰ হৈছে মাতৃ আৰু সন্তানৰ অগ্নিদগ্ধ মৃতদেহ হজাইৰ গণপ্ৰহাৰ ঘটনা সম্পৰ্কত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এজনক বিছ আগষ্টত এজন লোকৰ গণপ্ৰহাৰত মৃত্যু হৈছিল এই ঘটনাৰ পিছতে পলায়ন কৰিছিল মূল অভিযুক্ত প্ৰদীপ পুত্ৰধৰে কাজিৰঙাৰ পৰ্যটন ক্ষেত্ৰলৈ সুখবৰ কঢ়িয়াই আনিছে চলিত বৰ্ষটোৱে বিগত ত্ৰিশটা দিনত কাজিৰঙালৈ আগমন ঘটিছে 35,000 দেশী বিদেশী পৰ্যটক অক্টোবৰত মুকলি কৰা হৈছিল কাজিৰঙাৰ কহৰা আৰু বাগৰি বনাঞ্চলৰ জীপ ছাফাৰী সমান্তৰালকৈ আগমন ঘটিছে পৰিভ্ৰমী পক্ষীৰ 1 নৱেম্বৰত কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানখন মুকলি কৰা হৈছিল হাতী ছাফাৰী 15 নৱেম্বৰত বুঢ়া পাহাৰ বনাঞ্চলত মুকলি কৰা হৈছে জীপ ছাফাৰী শেহতীয়াকৈ কাজিৰঙাত বৃদ্ধি পাইছে দেশী বিদেশী পৰ্যটকৰ সংখ্যা 1280গৰাকী বিদেশী পৰ্যটকে দৰ্শন কৰিলেই কাজিৰঙা মহানগৰীত এদিনতে 1.5 কোটি টকাৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হৈছে গুৱাহাটীৰ লালমাটিস্থিত হোটেল হাইৱে পেলেচৰ পৰা জব্দ হৈছে ড্ৰাগছখিনি অভিযানত জব্দ কৰিছে 21 পেকেট হেৰইন আৰু নগদ 1,75,000 টকাসহ এখন বাহন গ্ৰেপ্তাৰ তিনিজন উত্তৰ গাজাত অব্যাহত আছে ইজৰাইলৰ স্থল অভিযান ইজৰাইলৰ ডিফেন্স ফৰ্চে তীব্ৰ আক্ৰমণ চলাইছে গাজাত ৰণত পৰিছে হামাছৰ বহু উগ্ৰপন্থী সদস্য হামাছৰ কেইবাটাও গোপন ঘাটি উৎখাত কৰিবলৈ সক্ষম হৈছে ইজৰাইলী সেনাই আনফালে ইজৰাইল আৰু হামাছৰ যুদ্ধৰ ফলত মৃত্যু হৈছে নিৰপৰাধী লোকৰ উত্তৰ গাজাৰ পৰা উদ্ধাৰ কৰা হৈছে শিশু আৰু মহিলাৰ মৃতদেহ ইজৰাইল বায়ুসেনাৰ আক্ৰমণত ধ্বংস হৈছে এখন ৰাষ্ট্ৰসংঘৰ দ্বাৰা পৰিচালিত স্কুল গাজাৰ বৃহৎ হাস্পতাল আল শিফা এৰি গৈছে চিকিৎসাকৰ্মী আৰু ৰোগীয়ে হাস্পতালখনৰ পাহৰ পাতি আছিল হামাছ উগ্ৰপন্থীয়ে মাত্ৰ কেইজনমান চিকিৎসকে সেই হাস্পতালখনৰ দায়িত্বত আছে একাংশ হাস্পতাল আৰু বিদ্যালয়ত ঘাটি পাতিছে হামাছে গোপনে হাস্পতালৰ ভিতৰৰ পৰা চলাইছে ইজৰাইলৰ বিৰুদ্ধে যুদ্ধ আল শিফা হাস্পতালৰ বেচমেণ্টত হামাছে কাৰ্যালয় স্থাপন কৰাৰ দাবী ইজৰাইলৰ ডিফেন্স ফৰ্চৰ গাজাবাসীক ইন্ধন আৰু পানীৰ যোগান ধৰাৰ ব্যৱস্থা কৰিছে ইজৰাইলে শনিবাৰে ইন্ধন লৈ গাজাত প্ৰৱেশ কৰিছে কেইবাখনো বাহনে পানীৰ অসুবিধা দূৰ কৰিবলৈ ইজৰাইলে প্ৰেৰণ কৰিছে পানীৰ গাড়ী হামাছে দিয়া যুদ্ধবিৰতিৰ প্ৰস্তাৱ নাকচ কৰিছে ইজৰাইলে আনহাতে যুদ্ধবিৰতিয়ে হামাছৰ শক্তি বৃদ্ধিহে কৰিব বুলি মন্তব্য কৰিছে আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনে নগাঁৱৰ মিলনপুৰত গছ কটাক লৈ দেওবাৰে সৃষ্টি হ'ল উত্তপ্ত পৰিস্থিতি প্ৰভাত শইকীয়া নামৰ এজন লোকৰ সৈতে ৰাইজৰ খণ্ডযুদ্ধ গছ কটাক লৈ গুণ্ডামী কৰাৰ অভিযোগ প্ৰভাত শইকীয়া নামৰ লোকজনৰ বিৰুদ্ধে মহানগৰীৰ হাতীগাঁৱত গোহালিৰ পৰাই চুৰি হ'ল দুটাকৈ গৰু হাতীগাঁৱৰ পৰা নিশা মেক্সিমো বাহনেৰে গৰু চুৰিৰ চেষ্টা চলাই আটক হ'ল দুই চোৰ ৰাইজে ধৰি উত্তম মধ্যম সোধাই আৰক্ষীক দিলে কথা ৰঙিয়াত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বাৰ্ষিক অধিৱেশনৰ প্ৰস্তুতিৰ তুংগত আছে 93 সংখ্যক অধিৱেশনৰ লাইখুঁটা স্থাপন কৰিছে ৰঙিয়াৰ মৰাণজানা ভয়ৰ সমন্বয় ক্ষেত্ৰত উপ পদাধিকাৰ চক্ৰধৰ সোণোৱালে লাইখুঁটা স্থাপন কৰিলে করিমগঞ্জৰ অসম ত্রিপুরা সীমান্তৰ সুৰাইবাৰীত জব্দ হৈছে ভোজন পৰিমাণৰ নিচাজাতীয় কফ চিৰাপ ত্ৰিপুৰালৈ নি থকা অৱস্থাত এখন ট্ৰাকৰ পৰা জব্দ হৈছে 12,500 বটল কফ চিৰাপ ট্ৰাকৰ গোপন চেম্বাৰত লুকুৱাই অনা হৈছিল কফ চিৰাপখিনি খাদ্যত বিষক্ৰিয়া ঘটি শিলচৰত অসুস্থ হৈছে 50জন ছাত্ৰ ছাত্ৰী অসুস্থসকল শিলচৰৰ NIT শিক্ষাৰ্থী বুলি জানিব পৰা গৈছে NIT কেম্পাছৰ বাহিৰত থকা এখন মমো দোকানত মমো খোৱাৰ পিছতে অসুস্থ হৈ পৰিছিল শিক্ষাৰ্থী শিলচৰ NIT কেম্পাছৰ বাহিৰত থকা ফাষ্টফুডৰ দোকানত খাদ্যত বিষক্ৰিয়া হৈছিল মমো খোৱাৰ পিছত অসুস্থ হৈছিল তাৰ পাছত কেম্পাছৰ ভিতৰত একাংশ শিক্ষাৰ্থী ভৰ্তি হৈছিল আন একাংশক শিলচৰ মেডিকেল কলেজ হাস্পতালত ভৰ্তি কৰোৱা হৈছে জামগুৰিহাটৰ ইটাখোলাৰ ডিগ্ৰাই নদীত ছট পূজাক লৈ ব্যাপক প্ৰস্তুতি 25 বছৰ অতিক্ৰম কৰা ইটাখোলাৰ ছট পূজা ভাগে এইবেলি ব্যাপক কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হৈছে ডিগ্ৰাই নদীৰ ঘাট সুন্দৰকৈ সজাই তোলা হৈছে নুনমাটিৰ সোণচালিৰ ছট পূজা ঘাটৰ সমীপত উদ্ধাৰ হৈছে এটা অচিনাক্ত মৃতদেহ ব্ৰহ্মপুত্ৰৰ বালিচৰত উদ্ধাৰ হোৱা মৃতদেহটো চিনাক্ত হোৱা নাই ৰঙা কম্বলেৰে মেৰিয়াই থোৱা অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো ছট পূজা উপলক্ষে সাজু কৰা হৈছে প্ৰতিটো ঘাট মহানগৰীৰ বশিষ্ঠ নৈত থকা ঢপলীয়া ঘাটতো উলহ মালহেৰে আয়োজন কৰা হৈছে ছট পূজাৰ পুৱাই ঢপলীয়া ঘাটত পশ্চিম গুৱাহাটী সমষ্টিৰ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা উপস্থিত হয়
নিচাযুক্ত দ্রব্য খুবাই দুর্বৃত্তই লুটিলে যাত্রীর সকল সামগ্রী দক্ষিণ কামরূপর বকুর রাজাপাড়াত অচেতন অবস্থাত এজন লোক উদ্ধার হয়েছে লোকজনের বর্তমান পরিচয় উদ্ধার হওয়া নাই বাক্সা জেলার সুবনখাতাত বনরিয়া গাহরিয়ে আক্রমণ করেছে সুবনখাতার রাতুল কলিতা নামের লোকজনক পথারত কাম করে থাকা অবস্থাত বনরিয়া গাহরিয়ে আক্রমণ করেছে আক্রমণত গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছে রাতুল কলিতা উকাকুল পরিবেশত অরুণাচলর দুর্ঘটনাত নিহত সকলের শেষকৃত্য সম্পন্ন হয়েছে অরুণাচলত পথ দুর্ঘটনাত নিহত হয়েছিল ধর্মগুরু ক্রিস্টোফার হেমব্রম 17 নভেম্বরত অরুণাচলর মুড়ি মুগলি আর গেমির মাজত দুর্ঘটনাত মৃত্যু হয়েছিল 4 জনকৈ লোক মাজুলীলৈ গৌরব কঢ়িয়াই আনিলে পবিত্রনাথে বিশ্ব বডি বিল্ডিং চ্যাম্পিয়নশিপর মেন্স ফিজিকত ব্রঞ্জর পদক লাভ করেছে পবিত্রয় সাউথ কোরিয়াত অনুষ্ঠিত হয়েছিল বিশ্ব বডি বিল্ডিং চ্যাম্পিয়নশিপ পুরুষের 175 সেন্টিমিটার শাখাত তৃতীয় স্থান দখল করেছে পবিত্রনাথে গোয়ালপাড়ার ওপরতলা সিনিয়র বেসিক স্কুলে গড়কিছে 100টা বর্ষ এই উপলক্ষে গাঁওখনত উখল মাখল পরিবেশে বিরাজ করলে দুদিনিয়াক উদযাপন করা হয়েছে স্কুলখনের শতবর্ষ মহোৎসব কালি প্রাক্তন প্রধানমন্ত্রী ইন্দিরা গান্ধীর 106 সংখ্যক জন্মবার্ষিকী আছে মহানগরীর রাজীব ভবনত কংগ্রেসের শ্রদ্ধাঞ্জলি অনুষ্ঠান প্রাক্তন প্রধানমন্ত্রীগুলির জন্মবার্ষিকী উপলক্ষে বিনামূল্যা স্বাস্থ্য শিবির রাজীব ভবনত দেওবারে দিন দুপুরতে রহার হারিয়ামুখ কুমারগাঁও জব্দ হয়েছে গরু ভর্তি বাহন এখন টাটা DI বাহনের জব্দ হয়েছে 9টা গরু রাইজে আটক করে গাড়িসহ সমজাই দিয়েছে আরক্ষীক চালক আর হেন্টিম্যানক আটক করিমগঞ্জের রাতাবাড়িত সংঘটিত হয়েছে এনকাউন্টারের ঘটনা আরক্ষীর গুলিত আহত হয়েছে মন্দির জ্বলার ঘটনার মূল অভিযুক্ত আনোয়ার আলী বাংলাদেশে পলায়ন করার চেষ্টা চলাইছিল আনোয়ার আলিয়ে তার পূর্বে আরক্ষীকে গ্রেপ্তার করেছিল আনোয়ার আলীক আনোয়ার আলিয়ে লুকুয়াই থাকা বন্দুক দেখাবলে নিয়ার সময়তে পলায়নের চেষ্টা চলাইছিল গোপন স্থানের একটা হস্ত নির্মিত বন্দুক উদ্ধার করেছে আরক্ষীকে দমসরা শাহবাগিচা এলাকাত প্রস্রাব করবলে নামি পলায়নের চেষ্টা চলাইছিল 24ৰ লোকসভা নির্বাচনত মোদী হটাও দেশ বচাও ধ্বনিরে যোরহাটত প্রতিবাদ করেছে CPIMLA বিরোধী মর্চা ইন্ডিয়া অধিক শক্তিশালী করবলে উঠি পড়ি লাগিছে আন্দোল সমূহ যোরহাটর কাকজান কৃষ্টি কেন্দ্রত CPIMLৰ জনজাগরণ সভা আয়োজন করা হয়েছে দবকার সোয়ন নং রাষ্ট্রীয় ঘাইপথত সংঘটিত হয়েছে পথ দুর্ঘটনা এখন তীব্রবেগে বাইকে মহতিয়াই নিলে এজন 10 বছরীয় স্কুলিয়া ছাত্রক দুর্ঘটনাত গুরুতরভাবে আহত হয়েছে ছাত্রগী আহত ছাত্রজনক মুমূর্ষু অবস্থাত দবকার লাইফ কেয়ার হাসপাতালত ভর্তি করা হয়েছে প্রথমবারের ভারত GDPর 4 ট্রিলিয়ন ডলার অতিক্রম করেছে বিশ্বর অর্থনৈতিক ক্ষেত্রখন ভারতের স্থান চতুর্থ স্থানলৈ উন্নীত হয়েছে মুঠ ঘরুয়া উৎপাদনের হার 4 ট্রিলিয়ন অতিক্রম করে ভারতীয় অর্থনীতি বিশ্বর শক্তিশালী স্থানত উপনীত হয়েছে খেতলিস্থিত ডিমরিয়া মহাবিদ্যালয়ের প্রেক্ষাগৃহত কার্বি জাতীয় অভিবর্তন ইউনাইটেড ফোরাম ফর লংরি কিমির উদ্যোগত এই অভিবর্তন কার্বি আংলং আর ডিমা হাসাওর এলাকার বাহিরত বাস করা সকলক অনুসূচিত জনজাতির মর্যাদা প্রদানের দাবি ক্রিকেটার মোহাম্মদ সামির জন্মগাঁত ক্রিকেট জ্বর গাঁওবাসী মোহাম্মদ সামির খেল উপভোগ করবলে আনিলে ডাঙর পর্দা উত্তর প্রদেশের আমরোহা গাঁওবাসীর গৌরব মোহাম্মদ সামির খেল চাবলে গোট খেলে রাজহুয়া স্থানত গাজার নুসাইরাত শরণার্থী শিবির আর আন এটা শরণার্থী শিবিরত আক্রমণ ইসরায়েলের বোমা বর্ষণের ফলত নিহত হয়েছে শতাধিক লোক পৃথকে পৃথকে হওয়া আক্রমণত 31গৰাকী ফেলাইস্তাইনী নাগরিক নিহত হয়েছে 7 অক্টোবরের গাজাত ইসরায়েলের আক্রমণত কমেও 12,000 লোক নিহত হয়েছে ইসরায়েলত হামাসের আক্রমণত আনুষ্ঠানিকভাবে মৃত্যু হওয়া লোকের সংখ্যা 1200 এতিয়াও বহু লোকের মৃত্যু হওয়ার তথ্য লাভ করবা নাই ইফালে কাতারের নেতৃত্বত পণবন্দী সকলক মুক্তির আলোচনা অব্যাহত আছে কাতারের প্রচেষ্টাক প্রশংসা ইউরোপীয় ইউনিয়নের বৈদেশিক নীতির মুরব্বী জোসেফ বরেলর রাশিয়া ইউক্রেন যুদ্ধের ক্ষেত্রতো কাতারে করেছিল মধ্যস্থতাকারী আনফালে কাতারে তীব্র সমালোচনা করেছে ইসরায়েলক ইসরায়েলে আন্তঃরাষ্ট্রীয় আইন বা চুক্তিক সন্মান নকরে বলে মন্তব্য করেছে কাতারের প্রধানমন্ত্রীগুলিয়ে ইসরায়েলে গাজার হাসপাতাল অবরোধ করাক সমালোচনা করেছে কাতার ইসরায়েলের বিমান আক্রমণত গাজাত নিহত হয়েছে 2গৰাকী সাংবাদিক অল জাজিরা নামের সংবাদ প্রতিষ্ঠানে প্রকাশ করেছে এই তথ্য মধ্য গাজার বুরেইজ শরণার্থী শিবিরত আছিল সাংবাদিক 2গৰাকী এই পর্যন্ত ইসরায়েল আর হামাসর যুদ্ধত নিহত হয়েছে 42গৰাকী সাংবাদিক যুদ্ধত মৃত্যু হওয়া বেশিরভাগ সাংবাদিক আছিল ফেলাস্তাইনের এতালেক 39গৰাকীরও অধিক ফেলাস্তাইনী সাংবাদিক নিহত হয়েছে যুদ্ধ ইয়ার ভিতর 4গৰাকী ইসরায়েলি আর এজন লেবাননের সাংবাদিক আছে শক্তিধর ইসরায়েলে এতিয়াও নিপাত করবা নাই হামাসক গোপন স্থানত লুকুয়ায় ইসরায়েলক আক্রমণ করে আছে হামাসে সাধারণ লোকের মাজত থাকি করেছে যুদ্ধ
গাজাৰ সকলো স্থানত বোমা বৰ্ষণ কৰিছে ইজৰাইলে বিদ্যালয় হাস্পতালত সকলোতে বোমা বৰ্ষণ ইজৰাইলৰ বায়ুসেনা বাহিনীৰে এফালৰ পৰা ধ্বংস হৈ পৰিছে গাজাৰ সকলো স্থান নিউজিলেণ্ডে যুদ্ধবিৰতিৰ আহ্বান জনাইছে ইজৰাইলক এক বাৰ্তাত ইজৰাইলৰ আক্ৰমণ অসমানুপাতিক বুলি উল্লেখ কৰিছে নিউজিলেণ্ডে শ শ লোকৰ জীৱন হেৰাইছে ইজৰাইলৰ আক্ৰমণত গাজাৰ আল শিফা হাস্পতাল এৰিছে একাংশ ইজৰাইলে দক্ষিণ দিশলৈ যাবলৈ পৰামৰ্শ দিছিল ৰোগীক প্ৰাণৰ ভয়ত খোজকাঢ়িয়ে পলায়ন কৰিছে একাংশ ইজৰাইল আৰু হামাছৰ পণপন্থীৰ চুক্তি প্ৰায় সম্পূৰ্ণ হোৱাৰ পথত মাত্ৰ কেইটামান চৰ্তক লৈ পুনৰ আলোচনাৰ প্ৰয়োজন এই সম্পৰ্কত হামাছৰে আলোচনা চলাই আছে মধ্যস্থতাকাৰী কাটাৰে অস্থায়ী যুদ্ধবিৰতিৰ বিনিময়ত প্ৰায় 240 জন পণবন্দীক মোকলাই দিয়াৰ প্ৰস্তাৱ হামাছৰ ইজৰাইলে এতিয়াও মানি লোৱা নাই এই প্ৰস্তাৱ কোনো কাৰণতে যুদ্ধবিৰতি মানি নলয় ইজৰাইলে উত্তৰ ইজৰাইলত হেজবুল্লাৰ সন্ত্ৰাসবাদীয়ে অব্যাহত ৰাখিছে ৰকেট আক্ৰমণ ইজৰাইললৈ লক্ষ্য কৰি নিক্ষেপ কৰিছে শতাধিক ৰকেট লেবাননৰ ভূমিৰ পৰা হেজবুল্লাই চলাই আছে আক্ৰমণ লেবাননৰ পৰা ইজৰাইলৰ শ্লোমি গাঁৱৰ দিশে আক্ৰমণ কৰিছে হেজবুল্লাই দক্ষিণ লেবাননত থকা হেজবুল্লাৰ ঘাটি ইজৰাইলে বোমা বৰ্ষণ কৰিছে সমান্তৰালকৈ যুদ্ধৰ মাজতে ইজৰাইলী জাহাজক আক্ৰমণৰ লক্ষ্য কৰিছে য়েমেনে সমুদ্ৰ পথেদি যাত্ৰা কৰা ইজৰাইল মানিকলাধীন সকলো জাহাজতে আক্ৰমণৰ সম্ভাৱনা প্ৰকট গাজালৈ জৰুৰীকালীন সাহায্য কঢ়িয়াই নিয়া দ্বিতীয়খন বিমান ইজিপ্তলৈ ৰাওনা হৈছে প্ৰায় 32 টন সাহায্য সামগ্ৰী কঢ়িয়াইছে ভাৰতীয় বায়ুসেনাৰ এই বিমানখনে বাক্সাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল বাক্সাৰ খাৰুৱাজানত অংশ লৈছে ভাৰত সংকল্প যাত্ৰাত এতিয়াও উদ্ধাৰ হোৱা নাই উত্তৰ কাশীৰ সুৰংগত আবদ্ধ 41 গৰাকী শ্ৰমিক আজি পৰিস্থিতিৰ বুজ ল'লে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে দিনে নিশাই অভিযান চলায়ো শ্ৰমিকসকলক উদ্ধাৰত ব্যৰ্থ হৈছে উদ্ধাৰকাৰী দল অসম ৰাজ্যিক চিৰিয়াখানাত নতুন আৰক্ষী চিৰিয়াখানাত জন্ম পালে এটি জিৰাফৰ পোৱালি 3 দিন পূৰ্বে জন্ম হোৱা জিৰাফৰ পোৱালিটোৰ নামকৰণৰ বাবে ৰাজ্যক আহ্বান জনালে মুখ্যমন্ত্ৰীয়ে ম্যানমাৰৰ PDF আৰু KNDF বিদ্ৰোহীৰ কবলত জুন্তা চৰকাৰৰ সামৰিক ঘাটি এটা সামৰিক ঘাটি দখল কৰিবলৈ সক্ষম হৈছে বিদ্ৰোহী সংগঠন কেইটাই ঐতিহাসিক শিৱসাগৰ নগৰৰ বৰ্ডিং খেলপথাৰত অসম গ্ৰন্থমেলা অনুষ্ঠিত হৈছে আজি দ্বিতীয়টো দিনৰ আছিল গ্ৰন্থমেলা অসম প্ৰকাশন পৰিষদ আৰু সদৌ অসম পুথি বিক্ৰেতা সন্থাৰ উদ্যোগত অনুষ্ঠিত হৈছে গ্ৰন্থমেলা সকলোতে বিশ্বকাপ ক্ৰিকেটৰ উন্মাদনা পৰিলক্ষিত হৈছে নতুন দিল্লীত বিশ্বকাপৰ ফাইনেল চালে কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খৰ্গে ধুবুৰীৰ গোসাইগাঁও চহৰতো বিশ্বকাপৰ ক্ৰিকেটৰ উন্মাদনা বিশ্বকাপৰ ফাইনেল খেল উপভোগ কৰিলে বহু লোকে উত্তৰ কাশীৰ চিল্কিয়াৰা টানেলত আবদ্ধ অসমৰ 2 শ্ৰমিকসহ 41 গৰাকী শ্ৰমিক বায়ুসেনাৰ সহযোগত NDRF SDRFে ধাৰাবাহিক অভিযান চলাই আহিছে যদিও এতিয়ালৈকে সফল হ'ব পৰা নাই শ্ৰমিকক উদ্ধাৰৰ বাবে অনা দ্বিতীয়টো ড্ৰিলিং মেচিনো ভাঙি পৰাত থমকি ৰৈছে অভিযান ফলত বায়ুসেনাৰ C-17 গ্ল'ব মাষ্টাৰ বিমানেৰে ডেৰাডুনৰ পৰা অনা হ'ব অত্যাধুনিক মেচিন টানেলত আবদ্ধ শ্ৰমিকসকলৰ প্ৰতি 2 ঘণ্টাৰ বৰে বৰে বাদাম পোৰা চজিনা পপকৰ্ণ আৰু ঔষধ পাইপৰ জৰিয়তে যোগান ধৰি থকা হৈছে আনফালে যিমানেই দিন বাকৰিছে সিমানেই শ্ৰমিকৰ পৰিয়ালে উৎকণ্ঠাত দিন কটাবলগীয়া হৈছে ইয়াৰে সৈতে সামৰিছোঁ দ্ৰুত সংবাদ কিছু সময়ৰ পাছতে লৈ আহিম লাইভ আৱাৰ নমস্কাৰ